নমস্কাৰ বন্ধুসকল, ব্ৰডাৰ স্পীকাৰ ইয়ান কাল্টিভেশ্যন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই উপস্থিত আছোঁ বিদ্যুৎ বসুমতাৰীৰ ফাৰ্মত আৰু তেওঁৰ ফাৰ্মত মাইকী গাহৰি এজনী পোৱালি দিছে। আজি তিনিদিন হৈছে, তো তিনিদিনত তেওঁ আইৰণৰ ইনজেকশ্যন পোষ্ট কৰিব আৰু আইৰণৰ ইনজেকশ্যন তেওঁ আনিছে ফেইটাছ, এইটো 98 লয় 10 ml-ৰ, খুব ভাল ৰিজাল্ট। যদি আপোনালোকে ইউজ কৰিব বিচাৰে তেতিয়াহ'লে কৰি চাব পাৰে। মই প্ৰায় 1.5-2 বছৰমানৰ পৰা ইউজ কৰি আছোঁ আৰু ৰিজাল্টটোও খুব ভাল পাইছোঁ, সেইকাৰণে ৰেকমেণ্ড কৰিব পাৰিছোঁ। আৰু বিদ্যুৎ বসুমতাৰীয়ে এইটো লৈ আহিছে, এইটো 9টা পোৱালিত আপোনাৰ 0.5 ml-কৈ দিব। যদি আপোনালোকে ইচ্ছা কৰে তিনিদিনতো 1 ml-কৈ মাৰিব পাৰে, মই 1 ml-কৈ মাৰোঁ। আৰু 1 ml-কৈ মাৰিলে আপোনালোকে আজি মাৰিলে কাইলৈ ৰিজাল্ট পাব। আৰু আইৰণৰ ইনজেকশ্যন কিয় মাৰিব লাগে সেইখিনি কথাটো মই আগৰ ভিডিঅ'বিলাকত আপোনালোকক খুব ধুনীয়াকৈ বুজাই দিছিলোঁ। আৰু তথাপিও মই থুলমূলকৈ কৈছোঁ যে পকী ঘৰত ৰাখিলে আপোনাৰ আইৰণৰ মানে পোৱালিবিলাকৰ জন্ম হ'লে 3 দিনমানলৈকে জীয়াই থাকিব পৰা আইৰণটো মানে ব্লাডটো থাকে, তাৰপিছত কমি যায়। কমি যোৱাৰ কাৰণে কি হয়, বাচি থাকিব, গাখীৰখিনি খায়, কিন্তু গ্ৰথটো নাহিব। যদি আমি মাটিত ৰাখোঁ, মাটিৰ পৰা নেচাৰেলি মানে প্ৰাকৃতিকভাৱে পোৱালিবিলাকে এই আইৰণটো কালেক্ট কৰি লয়। কিন্তু যদি আমি পকী গঁৰালত ৰাখোঁ তেতিয়াহ'লে আইৰণ ইনজেকশ্যন নকৰাকৈ যদি আমি ৰাখিব বিচাৰোঁ তেতিয়াহ'লে গ্ৰথটো একেবাৰে নাহিব। তো আইৰণ, বি কমপ্লেক্স এইবিলাক যদি আমি পকী গঁৰাল কৰি পেলাই ৰাখি পেলাই যদি নেমাৰোঁ তেতিয়াহ'লে আমাৰ বহুত ক্ষতি হোৱাৰ সম্ভাৱনা থাকে। তো সেইকাৰণে 3 দিন হ'লে আপোনালোকে 0.5 ml-ও মাৰিব পাৰে, 1 ml-ও মাৰিব পাৰে। তাৰপিছত আকৌ 11 দিনত আপোনালোকে আইৰণৰ ইনজেকশ্যনটো ৰিপিট মাৰিব লাগে। তো সেইখিনি বস্তু মই আগৰ ভিডিঅ'বিলাকত খুব ধুনীয়াকৈ বুজাই দিছোঁ আপোনালোকক। তো এওঁলোকে প্ৰথমবাৰৰ কাৰণে মাৰিছে আৰু আপোনালোকে এটা কথা শিকি ল'ব যে ইনজেকশ্যন কেনেকৈ মাৰিব লাগে, কোন ঠাইত মাৰিব লাগে আৰু কেতিয়া মাৰিব লাগে। সেইখিনি বস্তু যদি আপোনালোকে নিজে জানি লয় বা সেইখিনি অভিজ্ঞতাখিনি যদি আপোনালোকে কোনোবা জনা মানুহৰ পৰা যদি এবাৰ জানি লয়, লোৱাৰ পিছত আপোনালোকে খুব ধুনীয়াকৈ নিজৰ ফাৰ্মখন নিজে চলাই নিব পাৰিব, পৰিচালনা কৰি নিব পাৰিব। কিন্তু যদি আৰু আপোনালোকে অকল ভেটেনাৰী ডক্টৰৰ ওপৰত ভৰসা কৰে তেতিয়াহ'লে আপোনাৰ বহুখিনি ক্ষতি হোৱাৰ সম্ভাৱনা থাকে। মানে কি হয়, ভেটেনাৰী ডক্টৰটো মাতিলে আহিলে ইনজেকশ্যন দি গ'ল, তাৰপিছৰখিনিতো আপোনালোকে বাৰে বাৰে মাতি থাকিব নোৱাৰে, বাকীখিনিতো আপুনি নিজে চাব লাগিব। কাৰণ ভেটেনাৰী ডক্টৰ এজন মতাৰ লগে লগে কি হয়, আপোনাৰ 1,000-1,500 টকাটো তেওঁক দিবই লাগিব। কাৰণ তেওঁলোকে তেল খৰচ কৰি আহিব, কষ্ট কৰি পেলাই আহিব, আপোনাৰ ইনজেকশ্যনৰ দাম চাম গোটেইখিনি মিলাই পেলাই তেওঁলোকে ল'ব। তো সেইকাৰণে আপোনালোকে ভেটেনাৰী ডক্টৰ নমতাকৈ কেনেকৈ নিজৰ প্ৰব্লেমবিলাক ছল্ভ কৰিব পাৰি সেইবিলাক চিন্তা কৰিব লাগে। আৰু মই প্ৰথমতে ইয়াৰ লগত আছিলোঁ, ইয়াৰ মানে কি যিকোনো ইনজেকশ্যন মাৰিলে মই মাৰিছিলোঁ, কিন্তু লাহে লাহে মই শিকাই দিছোঁ আৰু ফাৰ্মখনো লাহে লাহে ডাঙৰ কৰি গৈ আছে। ইচ্ছা আছে আৰু ইচ্ছা থাকিলে বা চেষ্টা থাকিলে সকলোৱে আগবাঢ়িব পাৰিব। আপোনালোকেও এনেকৈ চেষ্টা কৰক, এটা ৰুমৰ পৰা 2টা বনাবলৈ চেষ্টা কৰক, 3টা বনাবলৈ চেষ্টা কৰক। আৰু এওঁলোকক মই বহুখিনি সহায় কৰিছোঁ, বহুখিনি সহায় সহযোগিতা এতিয়াও আছে মোৰ, এতিয়াও নজনা কথাবিলাক মই ভালদৰে বুজাই দিওঁ। তো আপোনালোকেও তেনেকৈ জনা মানুহৰ পৰা অকণমান পৰামৰ্শবিলাক ল'ব, ফাৰ্মবিলাক ভিজিট কৰিব, কথা পাতিব, কথা পাতিলে বহুখিনি মানে অভিজ্ঞতা আহে। আৰু প্ৰেক্টিকেল আপোনালোকে নিজে কৰিব, এদিন কৰিব, দুদিন কৰিব, লাহে লাহে আপোনাৰ এক্সপিৰিয়েঞ্চখিনি গোটেইখিনি ধুনীয়াকৈ আপোনালোকে ল'ব পাৰিব। তো এওঁলোকে প্ৰথমতে জনা নাছিল, মই শিকাই দিছোঁ, এতিয়াও নাজানে, এতিয়া প্ৰথমবাৰ কাৰণে অকণমান হাৰ্ড কপি আছে বা অকণমান কনফিউজ হৈছে। তো লাহে লাহে আহি যাব, এতিয়া ফাৰ্ষ্ট টাইম কাৰণে অকণমান অসুবিধা হৈছে। আৰু দাঁতকেইটা আপোনালোকে কাটিবই কাটিব, দাঁতখিনি নাকাটিলে আপোনালোকৰ বহুতখিনি প্ৰব্লেম আহিব, নিপলছটো আঘাত হ'ব আৰু আঘাত হ'লে ইনফেকশ্যন হ'ব, ইনফেকশ্যন হ'লে আপোনালোকৰ কি বেলেগ বেমাৰো ধৰিব পাৰে, গাখীৰ নোলাব পাৰে নেক্সট টাইমৰ কাৰণে। কাৰণ নিপলছত ইনফেকশ্যন হোৱাৰ লগে লগে আপুনি ইনজেকশ্যন মাৰিব, যিমানখিনি ইনজেকশ্যন মাৰিব, যিমানখিনি আপোনালোকে এই ঔষধ পাতি ব্যৱহাৰ কৰিব, সিমানখিনি মানে কি আপোনাৰ মাইকী গাহৰিজনীৰ গাখীৰ কম হৈ যোৱাৰ সম্ভাৱনা থাকে, কমি যোৱাৰ সম্ভাৱনা থাকে। সেইকাৰণে যিমানখিনি পাৰে আপোনালোকে মাইকী গাহৰিৰ ওপৰত তেনেকুৱা ইনজেকশ্যন নামাৰিব বা তেনেকুৱা ধৰণৰ পাৰিলে, যদি নোৱাৰে, যদি আমাৰ প্ৰয়োজন হয় তেতিয়াতো মাৰিবই লাগিব, বিনা প্ৰয়োজন আপোনালোকে মাৰিবলৈ চেষ্টা নকৰিব। আৰু যদি আপোনালোকৰ
পোৱালিবিলাক বি কমপ্লেক্স মাৰিব বিচাৰে তেতিয়াহ'লে 15 দিনত আপোনালোকে ধুনীয়াকৈ মাৰিব পাৰিব। প্ৰথম 3 দিনত আপোনালোকে আইৰণ ইনজেকশ্যন মাৰিলে, 11 দিনত মাৰিলে, 15 দিনত আপোনালোকে বি কমপ্লেক্স মাৰিলে। আকৌ ৰিপিট যদি আপোনালোকে আইৰণৰ ইনজেকশ্যন মাৰিব বিচাৰে তেতিয়াহ'লে ডিৱাৰ্মিং আপোনালোকে 21 দিনত কৰিব, তাৰপিছত আপোনালোকে ৰিপিট আকৌ আইৰণৰ ইনজেকশ্যনটো মাৰিব পাৰিব। তো বিদ্যুৎ বসুমতাৰে খুব ধুনীয়াকৈ শিকি লৈছে, এতিয়া পাৰিছে, লাহে লাহে আহি যাব, আপোনালোকে এনেকৈ চেষ্টা কৰিব। তেওঁ চেষ্টা কৰিছে, চেষ্টাৰ ফলতে এইখিনি কৰিব পাৰিছে। এতিয়া পোৱালিবিলাকৰ গ্ৰ'থটো খুব ভাল আৰু এতিয়া আইৰণ ইনজেকশ্যন পৰাৰ লগে লগে পোৱালিখিনি বহুত হেল্ডি হৈ উঠিব। তো এইখিনি আপোনালোকেও কৰিব আৰু লগত তেওঁৰ ভাইটি অঞ্জন বসুমতাৰী তেওঁ হেল্প কৰি আছে। আৰু এনেকৈ আপোনালোকেও ভাই ককাই বা তেনেকুৱা ধৰণৰ থাকিলে লগত ল'ব আৰু এনেকৈ ফাৰ্মখন চলাই নিলে আপোনালোকৰ প্ৰফিটটো থাকিবই। গাহৰি পালনত প্ৰফিট থাকে আপোনালোকৰ। যদি আপোনালোকে একেবাৰে কিনা দানাৰ ওপৰতো ফাৰ্মখন চলাব বিচাৰে, যদি পৰিচালনা যদি আপোনালোকৰ মেনেজমেণ্ট ঠিক হয় তেতিয়াহ'লে কিনা দানাৰ খুৱাইও আপোনালোকে প্ৰফিট কৰিব পাৰিব। তো বন্ধুসকল নিশ্চয় বুজি পালে, যদি আমি ইচ্ছা কৰোঁ নিজে গোটেইখিনি কৰিব পাৰোঁ, যদি ইচ্ছা নকৰোঁ তেতিয়াহ'লে অকল ভেটেনাৰীৰ ওপৰত যদি আমি ভৰসা কৰোঁ তেতিয়াহ'লে আমাৰ ফাৰ্মখনটো চলাটো চলিব কিন্তু খৰচখিনি বহুত বেছি বাঢ়িব আৰু কিছুমান ক্ষেত্ৰত আমাৰ সমস্যা অহাটো একদমবাৰে স্বাভাৱিক কথা। ডক্টৰ মাতিলে নাপাব, গাহৰি আপোনাৰ মৃত্যুমুখত পৰি পেলাই কিবা হৈ যাব, তাৰপিছতহে ভেটেনাৰী ডক্টৰ আহিব। তো তেওঁলোকৰো কাম থাকে, ভুলটো তেওঁলোকৰ গাত নহয়, তেওঁলোকৰ বহুখিনি দায়িত্ব থাকে। তো সেই দায়িত্ববিলাক গোটেইখিনি শেষ কৰি পেলাই আমাৰ তাত আহে। তো সেইকাৰণে কেতিয়াবা দেৰি হয়, দেৰি হোৱাৰ পিছত আমাৰ গাহৰিটোৱে মৰি থাকে বা যিখিনি সময়ত ট্ৰিটমেণ্ট পাব লাগিছিল সিমানখিনিত নাপায়। যদি আপুনি নিজে শিকি থাকে তেতিয়ালৈকে লগে লগে ট্ৰিটমেণ্ট কৰিব পাৰে। আপুনি ক'ৰবাত খা হ'ল, এণ্টিছেপ্টিক মাৰি দিলে, এণ্টিবায়'টিক মাৰি দিলে, বাছ ঠিক হৈ গ'ল। তো তেনেকুৱা ধৰণৰ কথা আৰু। তো বহুখিনি কথা আপোনালোকক ক'লোঁ, আয়ৰনাইজেশ্যন কিয় মাৰিব লাগে সেইখিনিও ক'লোঁ আৰু দাঁতখিনি কিয় কাটিব লাগে সেইখিনিও ক'লোঁ। আৰু কিবা যদি জানিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। লগতে মোৰ হোৱাটছএপ নম্বৰটো হৈছে 6000731417। এইটো নম্বৰত আপোনালোকে হোৱাটছএপ কৰি পেলাই প্ৰব্লেমবিলাক ক'ব পাৰে, মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। ধন্যবাদ ভিডিঅ'টো ধৈৰ্য সহকাৰে শেষলৈ চোৱাৰ বাবে।